नमस्कार ए मुहूर्त आपनलगे सायसे ताजीबु टेक्नोलॉजी यूट्यूब चैनल आजु पर राज्य लगते अंतरराष्ट्रीय बहुकेते गुरुत्वपूर्ण खबर आपनलकर बारे लिसु ए खबर केता आपनलकर बारे बहुते गुरुत्वपूर्ण गोटिके भिडीओ प्रथम आपन खेखलके साय देखक और जदि चैनल नतुन कैसे चैनल सब्सक्राइब करि काठाटाके बेल आइकन प्रेस करिबो और भिडीओ एतेलके जे लाइक करना लाइक करि एमात उत्साहित करे आजिर पर प्रथम गुरुत्वपूर्ण खबर हिसे एने परिवेखत मेट्रिक एचएस परीक्षा पातिबो नोवारि परामर्श दिले राज्य केबिनेटे राज्य अनुषित हमने मेट्रिक और उच्चतर माध्यमिक चूड़ान परीक्षा बुधवार अनुषित हुआ केबिनेट बैठक यह सन्दर्भ बहु समय आलोचना है और आलोचनार अंत मंत्री हिमंत विश्व शर्मार अध्यक्षत अनुषित केबिनेट परामर्श दिए जो बर्तमान परिस्थित परीक्षा पातीबा ना जाए कि यह सिद्धांत एक बार चूड़ान नए जानवे दिए स्वास्थ्यमंत्री केशव महंत केबिनेट बैठक पीछे आयोजन कर संबद मेल मंत्रीगढ़ परीक्षा अनुषित सन्दर्भ अहर ऊर जून शिक्षा विभाग छात्र संगठन सहित आलोचना करो जानवे दिए केशव महंत क्या मेट्रिक हायर सेकेंडेरी और हायर माद्रासा परीक्षा सन्दर्भ आज केबिनेट बहु समय आलोचना है स्वास्थ्य विभाग सको तथ्य दिए केबिनेट 440,000 मेट्रिक परीक्षा दी 250,000 हायर सेकेंडेरी परीक्षा दी सहित अभिभावक शून्य पर 18 बस कोविड संक्रमण 14% और 11-18 बस 10% आक्रांत करोन एने परिस्थिति परीक्षा अनुषित कर सम्भव नए और CBSE फल बहुत ही गुरुत्वपूर्ण खबर आज से CBSE द्वादश श्रेणी परीक्षा 30:30:30:40 फलाफल निर्धारण परामर्श करोना टंकर बातिल हुआ CBSE द्वादश श्रेणी परीक्षा फलाफल 30:30:40 निर्मित हम पे द्वश श्रेणी परीक्षा दशम और एकादश श्रेणी फलाफल प्री बोर्ड टेस्टर फलाफल ऊपर भित्ती द्वश श्रेणी फलाफल घोषणा करमर्श आगे बहु विद्यालय अध्यक्ष CBSE इतिम्य 13-जनिया कमिटी गठन कर दी एक कमिटिए सूत्र आधार फलाफल घोषणा परामर्श अनुमोदन जाना सी अनुसरी फलाफल घोषणा कर 30:30:40 फलाफल घोषणा कर द्वश श्रेणी परीक्षा दशम श्रेणी फलाफल क्षेत्र 30% एकादश श्रेणी फलाफल क्षेत्र 30% और प्री बोर्ड परीक्षा फलाफल क्षेत्र 40% गुरुत्व आरोप हम 17 जून कमिटिया उच्चतम न्यायालय यह विषय अवगत कर उल्लेख से विगत माह परीक्षार्थी एकांश अभिभावक CBSE द्वश श्रेणी परीक्षा बातिल उच्चतम न्यायालय एन राजहुआ स्वार्थ जड़ित आवेदन कर देश अब्याहत थका करोना संघार बारे अवशेष CBSE द्वश श्रेणी परीक्षा बातिल सिद्धांत ग्रहण कर केन्द्र सरकार प्रधानमंत्री नरेन्द्र मोदी अध्यक्षत अनुषित बैठक यह सिद्धांत ग्रहण कर परीक्षा अनुषित कर सलनी CBSE द्वश श्रेणी शिक्षार्थी अब्जेक्टिव क्राइटेरिया भित्तित फलाफल प्रदान कर कथा चिंता कर यारोपरि जिस शिक्षार्थी परीक्षा बहुत विचारे परिस्थिति उन्नत हमें परीक्षा बहुत पार्बल क्या CBSE द्वश श्रेणी परीक्षा शिक्षार्थी परीक्षार फलाफल निर्णय एन विशेष कमिटी गठन कर प्रकाश कर और सही मर्मे 13-जनिया कमिटी गठनों करे इपिने कांग्रेसर सभापति आसन कार दखल चूड़ान परवर्ती सभापतर नाम घोषणा प्रदेश कांग्रेसर सभापति आसन कार दखल चूड़ान परवर्ती सभापतर नाम पीछे प्रदेश कांग्रेसर सभापति पदक कांग्रेस देखा दी उलम्बा विभाजने सकुके निजे योग्य प्रार्थी रूप में दाबी तुम्हें 20 जून भर सलनी हर सम्भावना प्रदेश कांग्रेस सभापति प्रदेश कांग्रेस इतिम्य प्राय चूड़ान करवर्त सभापतर नाम प्रातन सभापति रिपुन बरा सभापति पदर पदत्याग पिछरे सभापति पदक उत्थन कईबाट नाम दाबीदार तलिकार नाम आसिल सांसद प्रद्युत बरदली भूपेन बर देवव्रत शैकिया रूपज्योति कर्मी कमलक्ष दे पुरुकाठ्य मूल जुज आरम्भ से प्रद्युत बरदली भूपेन बरार मजद रकीबुल हुसेन सरकारी बसगृह रुद्धधर बैठक भूपेन बरा सभापति हिसापे विचार रकीबुल पंथिये रकीबुल हुसेन आब्दुल खालेक भूपेन बरा नुरुल हुदा कमलक्ष देव पुरुकाठ्यर दलर एकांश विधायक गुरुत्वपूर्ण बैठक पीछे सभी बैठक उपस्थित नए विरोधी दल प्रति देवव्रत शैकिया रूपज्योति कर्मी प्रदेश कांग्रेस कमिटर नेता और दलर एकांश विधायक बैठक अंत सांबा हुआ साक्षात आब्दुल खालेके बैठक सन्दर्भ कंत्य नक ओलोटे क्या चाह खाने आम विरोधी उपदलपति घर आँ स्वास्थ्य शिक्षा आदि केबिनेटर कईटाम गुरुत्वपूर्ण सिद्धांत जानू सविशेष आम प्रतिबेदन आज केबिनेटर सिद्धांत मंत्री पीयूष हजरीका अजंता नेग केशव महंत और दरनुज पेगुए एक संबद मेल अनुषित कर एक संबद मेल केबिनेट ग्रहण कर 4 सिद्धांत विषय जाना है राज्य पुनः 4 फरेन्सिक लैब बनवार सिद्धांत ग्रहण कर केबिनेटे उल्लेख्य जो बर्तमान राज्य मात्र एट फरेन्सिक लैब आस रिपोर्ट सोकाले नोपारे दोषी सारि जाए सिलचर डिब्रुगढ़ मेडिकल कलेज तेजपुर मेडिकल कलेज और बंगागव सिविल हस्पिटल बनवा हम यह लैब समूह
অঙ্গনবাড়ী কেন্দ্রলৈ বিশেষ সিদ্ধান্ত গ্রহণ করে কেবিনেটে। বিত্তমন্ত্রী অজন্তে নেওগে কয় যে সমাজ কল্যাণ বিভাগের SNP-র আঁচনির চাউল FCI-র লওয়ার সিদ্ধান্ত গ্রহণ করেছে কেবিনেটে। প্রায় 50 কোটি টাকা বছরের রাহি হব FCI-র চাউল কিনিলে। FCI-র যদি 3 টাকাত চাউল পাওয়া যায় তেন্তে বছরে 200 কোটি টাকা রাহি হব। এই বিষয়ে কেন্দ্রক লিখিতভাবে জানানো হয়েছে। তদুপরি উচ্চ আর উচ্চতর মাধ্যমিক শিক্ষান্ত পরীক্ষা সম্পর্কে আলোচনা হয়। এই ক্ষেত্রে শিক্ষামন্ত্রী রনুজ পেগুয়ে কয় যে স্বাস্থ্য বিভাগে এই মুহূর্তত পরীক্ষা অনুষ্ঠিত নকৰাৰ পরামর্শ দিছে, কিন্তু সিদ্ধান্ত সেবা কাউন্সিলর লগত আলোচনা করার পিছতে হব। দল সংগঠনের সঙ্গে 18 জুনত আলোচনা হব আর তারপরে পরীক্ষা সম্পর্কে চূড়ান্ত সিদ্ধান্ত গ্রহণ করা হব। আজির কেবিনেটক নির্মীয়মান 5খন বিশ্ববিদ্যালয়ের বৃদ্ধির অনুমোদন। বিশ্ববিদ্যালয় সমূহে বোর্ড গঠন করিব পাৰিব, নাম ভর্তি করিব পাৰিব বলে উল্লেখ করে শিক্ষামন্ত্রীগৰাকীয়ে। প্রথম শ্রেণীর অষ্টম শ্রেণীলৈকে পাঠদান আরম্ভ, পিছে সরকার কাঢ়াত নির্দেশ মানিব লাগিব এই কিছু নিয়ম। জুলাই মাহের 1 তারিখের আরম্ভ হব বিদ্যালয়। প্রথম শ্রেণীর অষ্টম শ্রেণীলৈকে হব পাঠদান। উত্তর প্রদেশের যোগী আদিত্যনাথ সরকারে জারি করেছে এই নির্দেশনা। পিছে কোনো ছাত্র ছাত্রী আহিব নালাগে বিদ্যালয়লৈ, কেবল শিক্ষক শিক্ষয়িত্রী অহাটো বাধ্যতামূলক। আনহাতে নবম শ্রেণীর দ্বাদশ শ্রেণীর পাঠদান সন্দর্ভত কোনো মন্তব্য বা নির্দেশনা জারি করা নাই সরকার ফলের। এই নির্দেশনা বর্তমানে কেবল সরকারি বিদ্যালয়ের ক্ষেত্রে প্রযোজ্য হব, ব্যক্তিগত খণ্ডের বিদ্যালয় সন্দর্ভত কোনো নির্দেশ নাই জারি করা জাননীত। ঘরত থাকিব লাগিব এইখিনি সুবিধা, অন্যথা করোনাত আক্রান্ত রোগীর থাকিব নোৱাৰিব হোম আইসোলেশনত। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা পঞ্চমখন কেবিনেট বৈঠকত বুধবারে অনুষ্ঠিত হয় জনতা ভবনত। পুৱা 11 বজাৰ দুপুরে 1 বজালে অনুষ্ঠিত হওয়া কেবিনেট বৈঠকত 5টা গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করা হয়। রাজ্যের শেহতীয়া করোনা পরিস্থিতি সন্দর্ভত কেবিনেট বৈঠকত দীঘলীয়া সময় ধরে আলোচনা করা হয়। শেহতীয়া করোনা পরিস্থিতির প্রতি লক্ষ্য রাখি রাজ্য সরকারে সলনি করেছে হোম আইসোলেশনের নীতি। এই সন্দর্ভত স্বাস্থ্যমন্ত্রী কেশব মহন্ত জানিবলে দিয়ে যে সুকীয়া শৌচালয় আর কোঠার ব্যবস্থা না থাকলে কোনো কোভিড পজিটিভ লোক হোম আইসোলেশনত থাকিব নোৱাৰিব আর এই ক্ষেত্রে স্বাস্থ্য তথা প্রশাসনে কঠোর ব্যবস্থা লওয়ার সিদ্ধান্ত লওয়া হব। ইয়ার উপরও আজির কেবিনেটে রাজ্যত নতুনকৈ 4টা ফরেন্সিক ল্যাবরেটরি স্থাপনের অনুমোদন জানাইছে। এই ফরেন্সিক ল্যাবরেটরি কেটা ক্রমে শিলচর চিকিৎসা মহাবিদ্যালয়, ডিব্রুগড় চিকিৎসা মহাবিদ্যালয়, তেজপুর চিকিৎসা মহাবিদ্যালয় আর বঙ্গাইগাঁও অসামরিক চিকিৎসালয় স্থাপন করা হব। নতুনকৈ স্থাপন করবলগিয়া ফরেন্সিক ল্যাবরেটরি কেটা কার্যক্ষম হয়ে উঠিলে আরক্ষীর অপরাধ অনুসন্ধান ব্যবস্থা অধিক শক্তিশালী হব বলেও জানিবলে দিয়ে মন্ত্রী পীযূষ হাজরিকায়। বুধবার কেবিনেট সমাজ কল্যাণ বিভাগের একটা গুরুত্বপূর্ণ সিদ্ধান্ত লওয়া হয়। সিদ্ধান্ত মর্মে এটার শিশু আর গর্ভবতী মহিলার পরিপূরক পুষ্টি আসনের অধীনত বিভাগটি ভারতীয় খাদ্য নিগমের পোনপটীয়াকৈ চাউল কিনব। বিভাগীয় মন্ত্রী অজন্ত নেওগে এই প্রসঙ্গত কলে ভারতীয় খাদ্য নিগমের চাউল পোনপটীয়াকৈ 3 টকাৰ দরত কিনিলে বছরি বিভাগের লাভ হব 200 কোটি টাকা। সেই টকাৰে আন পুষ্টিকর খাদ্য কিনবপরা যাব শিশু আর গর্ভবতী মহিলার। ইয়ারপরে শিক্ষা বিভাগের বহুকেইটে গুরুত্বপূর্ণ সিদ্ধান্ত লওয়া হয়। কেবিনেটত নতুনকৈ প্রতিষ্ঠা করা মাধবদেব বিশ্ববিদ্যালয়, ভট্টদেব বিশ্ববিদ্যালয়, সাংস্কৃতিক বিশ্ববিদ্যালয়, সতীখাতিনী বিশ্ববিদ্যালয় আর রবীন্দ্রনাথ বিশ্ববিদ্যালয়ের বৃত্তিত অনুমোদন জানায়। এই সন্দর্ভত শিক্ষামন্ত্রী ডক্টর রনুজ পেগুয়ে কলে বিশ্ববিদ্যালয়ের বৃত্তিত কেবিনেট অনুমোদন জানার ফলত এটিয়ারপরা বিশ্ববিদ্যালয় কেক্ষণ বিভিন্ন পরিষদসমূহ গঠন করার শৈক্ষিক কার্যসূচী সুচারুরূপে চলাই নিব পাৰিব। মেট্রিক উচ্চতর মাধ্যমিক পরীক্ষা সন্দর্ভত কেবিনেটের সিদ্ধান্ত। শিক্ষা বিভাগের দ্বারা পরিচালিত মেট্রিক আর হায়ার সেকেন্ডারি পরীক্ষাক আজির কেবিনেটে এক গুরুত্বপূর্ণ পরামর্শ আগবায়। এই সন্দর্ভত শিক্ষামন্ত্রী রনুজ পেগুয়ে কলে আজির কেবিনেটে সাম্প্রতিক কোভিড পরিস্থিতি বিতং আলোচনা পর্যালোচনার অন্তর সিদ্ধান্ত লয় যে প্রচলিত ব্যবস্থা অনুসরি আগন্তুক উচ্চ মাধ্যমিক, হাই মাদ্রাসা আর উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষা অনুষ্ঠিত করা সম্ভব নহয়। সেয়ে অহা 18 জুন তারিখে শিক্ষা বিভাগে সকল পক্ষের সঙ্গে আলোচনার মাধ্যমে এই সংক্রান্ত চূড়ান্ত সিদ্ধান্ত গ্রহণ করব। অসমৰ দুজনকৈ বিজেপিৰ মুখ্যমন্ত্রী কংগ্ৰেছৰ গপৰ নুবুজিলে যাক। ৰাজ্যৰ দুজনকৈ মুখ্যমন্ত্রী, এজন হৈছে সদ্য প্ৰাক্তন মুখ্যমন্ত্রী সৰ্বানন্দ সোণোৱাল আৰু বৰ্তমানৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। এজনক বুজা নাছিল আঞ্চলিক দল অসম গণ পৰিষদে আৰু আনজনক যেন বুজা নাছিল ৰাষ্ট্ৰীয় দল কংগ্ৰেছে। অগপ এৰি বিজেপিত যোগদান কৰি 2016ৰ মুখ্যমন্ত্রীৰ আসনত বহিছিল সৰ্বানন্দ সোণোৱাল। ঠিক একেদৰে প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্রী তৰুণ গগৈৰ বিৰুদ্ধে বিসম্বাদ কৰি কংগ্ৰেছ এৰি বিজেপিলৈ হদত্ত হিমন্ত বিশ্ব শর্মাকে বিজেপিয়ে জাতত উঠাই মুখ্যমন্ত্রীর পদত অধিষ্ঠিত করলে। অরুণাচলের পেমা খান্ড আর মণিপুরের এন বীরেন সিংয়ের বাইরে বিজেপিয়ে কোনো প্রাক্তন কংগ্রেসিক মুখ্যমন্ত্রীর পদত বহুবার নজির নাছিল। এই দুইখন সৰু সৰু রাজ্য আর কেন্দ্রত পদ পরিবর্তন হওয়ার মানে এই রাজ্যবর রাতারাতি দল পরিবর্তন করা তেনে স্বাভাবিক কথা। উত্তরাখণ্ডের প্রাক্তন কংগ্রেসের মুখ্যমন্ত্রী বিজয় বহুগুণা, কর্ণাটকের প্রাক্তন কংগ্রেসের মুখ্যমন্ত্রী SM কৃষ্ণা আদি বিজেপি দলে বলে যোগদান করার পিছত কিন্তু বিজেপিয়ে মুখ্যমন্ত্রিত্ব দিয়া নাছিল। সাধারণত বিজেপি আন্দোলনের অহা
হেভিৱেট নেতাক মন্ত্ৰিত্ব দিয়াত কাপ্যন্ধ নকৰে কিন্তু মুখ্যমন্ত্ৰীক দিয়াত দ্বিধাবোধ কৰে। বিজেপিৰ আজিৰ সিদ্ধান্তৰ পৰা ৰাজনীতিৰ পথাৰত ভৱিষ্যতৰ সন্ধান কৰি থকা অগপ কংগ্ৰেছ নেতাসকলে বিজেপিলৈ গমনৰ বাট পূৰ্বতকৈ অধিক সুচল হ'ল। দত্ত হিমন্ত বিশ্ব শৰ্মাক মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত কৰোৱা যি সিদ্ধান্ত বিজেপিয়ে লৈছে আৰু সৰ্বানন্দ সোণোৱালক যিদৰে সৈমান কৰোৱাইছে সেই একে সিদ্ধান্ত যদি পাঁচ বছৰ পূৰ্বে কংগ্ৰেছ ল'লেহেঁতেন তেন্তে অসমৰ ৰাজধানী বিজেপিৰ এই উত্থানেই নহ'লহেঁতেন। অসমৰ গ্ৰামাঞ্চলৰ সৰ্বাত্মক প্ৰতিষেধক প্ৰদান হ'ব দুৰ্বলতা মানচিত্ৰণৰ সহায়ত গ্ৰামাঞ্চলৰ অধিক সংখ্যক লোকক প্ৰতিষেধক প্ৰদান আঁচনি অন্তৰ্ভুক্ত কৰাৰ উদ্দেশ্যে ব্লক সমূহৰ পৰা প্ৰয়োজন সাপেক্ষে অগ্ৰাধিকাৰ ভিত্তিত প্ৰতিষেধক প্ৰদানৰ বাবে অঞ্চল চিনাক্ত কৰিবলৈ অসমে দুৰ্বলতা মানচিত্ৰণ আশ্ৰয় ল'ব অৰ্থাৎ ব্লকসমূহৰ অন্তৰ্গত কোভিড সংক্ৰমণৰ বাবে অধিক স্পৰ্শকাতৰ হৈ থকা এলেকাবোৰ চিনাক্ত কৰি সেইবোৰত অগ্ৰাধিকাৰ ভিত্তিত প্ৰতিষেধক প্ৰদান কৰা হ'ব। ৰাজ্যখনৰ বৰ্তমান কোভিড পৰিস্থিতি খতিয়ান ল'বৰ বাবে হোৱা এই সভাত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কয় যে যিহেতু কোভিড সংক্ৰমণ ক্ৰমে ক্ষুদ্ৰ চহৰ পৌৰ এলেকা আৰু গাঁওসমূহলৈ বিয়পি পৰিছে সেয়েহে ব্লক এলেকাৰ পজিটিভ ৰোগীৰ ওপৰত নিৰ্ভৰ কৰি এনেধৰণে দুৰ্বলতাৰ মানচিত্ৰণৰ বাবে জিলা উপায়ুক্তসকলৰ তৰফৰ পৰা এক সম্বন্ধিত প্ৰচেষ্টাৰ প্ৰয়োজন হ'ব।